কোমল কোমল ডায়েবেটিছৰ কাৰণে বহুত ভাল এইটো Hey guys, কি খবৰ সকলোৰে আইও সকলোৰে খবৰ নিশ্চয় ভাল সো গাইস ওয়েলকাম বেক টু মাই ইউটিউব চেনেল গুড মৰ্নিং গাইস ভিডিওটো বনাইছো যে ৰাতিপুৱাই আৰু ইপিনে মুনু বহি আছে মুনা কি কৰি আছা এনে মোবাইল যে ইউটিউব চাই আছে ওকে তো এতিয়া মামি আৰু মই যাব ওলাইছো আমাৰ কামটো যেটো কাম নতুন কাম আমি হাতত লৈছো মই বাৰু ইমানটা একো জানাই হোৱা নাই কি কামটো আপোনালোকে ভাবি আছে কি কাম কিন্তু পিছত জনাম বাৰু আৰু ইপিনে মুনু আছে মুনু যাব কলেজ মুনু কেতিয়া যাব কলেজত 11 যাব কলেজত যাব আৰু তাক এৰি কিনে এতিয়া মই যাৰ মামি মোক এৰি কিনে গ'ল মুনা সুমিতা মুনা তাক বদা ভালকে তো এয়া ললো লৈ কেনে এতিয়া গৈ আছো যাওঁ মামি মোক এৰি গ'ল গাইজ আহি আছো মানে গৈ আছো আমি এতিয়া মামি আছে ইপিনে আৰু ইপিনে গৈ আছো বেয়া ৰ'দ দিছে আৰু ইয়াৰ পৰা যেতিয়া ওলোৱাৰ পিছত আৰু লগ পাই আছো আপোনালোকক তো গাইজ আহি পাই গ'লো এতিয়া ঘৰ পুৰা আহোঁতে আৰু ভিডিঅ' নবনালোঁ আৰু খোজকাঢ়ি ৰ'দত 1 কিলোমিটাৰমান খোজকাঢ়িছ মামি 1 কিলোমিটাৰমান হ'ব না নিতান্তৰ পৰা আমাৰ এইটো 1 কিলোমিটাৰমান পুৰা খোজকাঢ়ি মামীৰ লগত আৰু বাইকখন মানে মুনুই লৈ গৈছে না আজি এনে নহ'লে মুনুও আনিব যায় থ'ব যায় এনেকুৱা আৰু তো আৰু ইপিনে ছাগলীক এইবোৰ দি থৈ দিছে পাত দি থৈ দিছে আৰু ইপিনে আমাৰ আছে টুকু কি কৰি আছা এনে আছা আজি কিহৰ পৰীক্ষা আছিল ছবি আঁকা কি ছবি আহিছিল এই ছাগলটো খাতচোন ছাগলটো খাত কি আহিছিল জলদি ক আম ফুল কি ফুল আচ্ছা সূৰ্যমুখী ফুল ইংলিছত কি কয় সানফ্লাৱাৰ আৰু কি আহিছিল বল আহিছিল আৰু কিবা লিখিব দিছিল না ছাগলী কেইটাৰ নাম কি ছাগলী কেইটাৰ নামে চাৰিঠেঙীয়া জন্তু তো ছাগলীৰ নাম ছাগলী কেইটাৰ নাম কেনেকৈ হ'ব ছাগলীৰ মুনুলি চুনুলি হ'ব নেকি তাই চাৰিঠেঙীয়া জন্তুৰ নাম ক'ব দিছিল তাই কৈছে তাই মোক এতিয়া কৈছে ছাগলী কেইটাৰ নাম হ'লে মুনুলি চুনুলি মেমেলি এইবোৰ নাম হ'ব আঞ্জা কাটপিতে পিছত কি কয় মুখ্যমন্ত্ৰীৰ নাম আহিছিল নেকি কি কৈছে মুখ্যমন্ত্ৰীৰ নাম কি বাহ চব এবাৰ হাঁহি মাৰি দিচোন দাঁত কেইটা আইতা ক'ৰ পৰা আহিলি লাইনমেন আহিছে না তো গাইজ কাপোৰ কানি চেঞ্জ কৰিলোঁ আৰু এতিয়া চাহ বনাই আছোঁ এয়া এনে চাহ বহাই দিছোঁ লাল চাহ পানী গৰম হ'ব দিছোঁ মামী ভাত বনালে আৰু কিবা কিবি বনাব মামীয়ে তো এতিয়া চাহ খাওঁ আৰু তো এয়া লাল চাহ হৈ গ'ল ৰেডি আৰু চিঙৰা পিঁয়াজ একদম পূৰা খাই দিওঁ চবকেইটাই খালে এতিয়া মই লাষ্টত খাওঁ আৰু এটা এইটো মই খাম এইটো মুনুলৈকে গাইজ আমি এটা জেগাত গৈ আছোঁ এতিয়া কেমেৰাটো কৰি লৈ আছে তো আমি এটা জেগাত গৈ আছোঁ দেখিছে ইডাল আমাৰ শেৱালি ফুল হয় শেৱালি ফুলৰ গছ হয় ইডাল আমাৰ তো ইয়াৰ যিটো মানে কুমলীয়া পাত আছে সেই কুমলীয়া পাতটো মানে খাই কেনে বহুত ভাল লাগে তো কেনেকৈ খাই মই দেখাই আছোঁ আপোনালোকক হৈ গ'ল এইকেইটা শেৱালি ফুলৰ পাত তো গাইজ শেৱালি ফুলৰ পাত পাৰা হৈ গ'ল ইপিনে আছে আইটো আৰু ইপিনে টুকু আছে টুকু চাইডে এইফালে তো আমি এতিয়া ৰাস্তাই গৈ আছোঁ এটা বস্তু আনিবৰ কাৰণে নৰসিংহৰ পাত লাগে নৰসিংহৰ পাত আমাৰো আছে কিন্তু বুঢ়া পাতবোৰ তো এতিয়া আমি মানে কি আমাক কোমল পাত লাগে তো আমি কোমল পাত বিচাৰি কেনে এতিয়া মানে আহি আছোঁ আৰু না এইটো
কোমল পাই গ'লো ঐ কোমল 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 নৰসিংহৰ পাত কেইটি তো পাই গ'লো কোমল কোমল নৰসিংহ পাত এয়া চাওক না গ্ৰীণ গ্ৰীণ একদম কি মৰম লাগে তো এই শেৱালি ফুলৰ পাত আৰু এয়া নৰসিংহ তো আৰু ইপিনে মই বেচন গুলি লৈছোঁ আৰু ইপিনে কেৰাহীত তেল উঠাই দিছোঁ তো এয়া মই এটা এনেকৈ দিলোঁ কি ধুনীয়াকৈ ফুলি উঠিছে আৰু এইটো এতিয়া এনেকৈ হেৰি কৰি দিম এনেকৈ দিছোঁ চাওক কি ধুনীয়াকৈ উঠিছে তো আপোনালোকে এনেকৈ খাই চাবচোন শেৱালি ফুলৰ গছ যদি কোনোবাৰ আছে আৰু কোনোবা যদি নিজৰ নাই ঘৰৰ ওচৰৰ মানুহৰ আছে এনেকৈ কোমলীয়া পাতটো ছিঙি আনি কিনে এনেকৈ বনাই কেনে খাব বেচনত দি কেনে যিবিলাকৰ ডায়েবেটিছ আছে তাৰ কাৰণেতো এই শেৱালি ফুলৰ পাতটো বহুত উপকাৰী হয় তো খাব পাৰে ডায়েবেটিছৰ কাৰণে বহুত ভাল এইটো চাওক এয়া হৈ গ'ল শেৱালি ফুলৰ পাত ভাজি আৰু এয়া হৈ গ'ল নৰসিংহৰ পাত এই কেৰাহীটো সৰু আছিল কাৰণে বেকা লাগি গৈছে এনেকুৱা কৰি তো আপোনালোকে খাই চাবচোন কেনেকুৱা লাগে ইপিনে মুনুই ভাত খাই লৈ আছে ইপিনে দালি ৰঙালাও ভাজি এয়া মোৰ হৈ গ'ল ভাজি আৰু মই খাব ওলাইছোঁ আৰু মুনুই খাইছে মুনু কেনেকুৱা লাগিছে খাই মজা ভাল লাগছে আগতে খাই পাইছিলে নে এনেকৈ শেৱালি ফুলৰ পাত মই আগতে আৰু বনাই খুৱাইছিলোঁ ন তো মই আগতে আৰু বনাই খুৱাইছিলোঁ আৰু আজিও ফ্ৰাই কৰিলোঁ তো এতিয়া খাওঁ আৰু গাইজ ভাত পানী খালোঁ খাই আৰু মোৰ পূৰা গেষ্ট্ৰিক উঠিছে মানে এই চাইডটো ৰাইট চাইডটো পূৰা বিষাইছে আৰু মুনি মালিচ কৰি দি আছে থেংক ইউ মইতো মৰমৰ বাহিৰে নহয়ে তোমাৰ মৰমৰ বাহিৰে বেলেগহে আছে হয় না নহয় বহুত আছে হা মোৰ বাহিৰে এক লাট দিম যদি মোৰ বাহিৰে বেলেগক মৰমৰ বা বুলি কওঁ তোমাৰ একমাত্ৰ বাহিৰে ময়ে গম পাইছা না যিমান যি কৈছোঁ তোমাৰ কাৰণে ময়ে কৈছোঁ বেলেগে কৰা নাই খটাও দিম বাপেকে এই খটা দিলোৱে দেখা নাই তোমাৰ কাৰণে যি কৈছোঁ সেই কৰা বুলি নকৈছোঁ নেকি সেই খটা দিলোঁ এতিয়া টোপনি যাওঁ দিয়ক গাইছ অলপ তো গাইজ শুই উঠিলোঁ মানে শুই কেতিয়াবাতে উঠিছোঁ উঠি কেনে মই কিবা কিবি কাম কৰি আছোঁ আৰু কি কাম কৰিছোঁ মানে পৰহি মানৰে মানে আমাৰ সেই আছিল আৰু মানে বনাম বুলি ভাবিছিলোঁ কিন্তু হোৱা নাছিল যোৱাকালি কিয় নহ'ল যোৱাকালি আহিছিলে বৃহস্পতিবাৰ তো যোৱাকালি নহ'ল তাৰ কাৰণে আজি বনাব লৈছোঁ তো চব এয়া বনাই আছোঁ কিবা কিবি বনাই আছোঁ হোৱাৰ পিছত আপোনালোকক মই দেখাম কি কি বনাই আছোঁ এয়া হোৱাৰ পিছত মই দেখাম যিটো বস্তু বনাইছোঁ তাৰ কাৰণে এয়া 2 পেকেট টমেট' চচ লৈছোঁ আৰু ইয়াতে দিম মেয়নিজ এইখিনিতে ধুনীয়াকৈ আমি মিক্স কৰি লওঁ দেই তো গাইজ এয়া চাওক ৰোল বনাইছোঁ ৰোল এগ ৰোল বনাইছোঁ এইখিনি ইয়াতে এনেকৈ সেই কৰি দিলোঁ ইমান এটা পাৰফেক্ট হোৱা নাই দেই তথাপিতো খাব পৰা হৈছে আৰু এইখিনি এক্সট্ৰাকৈ দিছোঁ দেই এইখিনি এক্সট্ৰা মানে কণী অলপমান ৰৈ গৈছিলে তো এইখিনি এক্সট্ৰাকৈ দি দিছোঁ এনেকৈ এতিয়া এয়া হৈ গ'ল আৰু গাইজ এয়া হৈ গ'ল আমাৰ ৰেডি এয়া এগ ৰোল আৰু এয়া লাল চাহ এইখিনি মামী গ্লাছত চাহ খায় আৰু মুনু ৰেডি খাব হা আৰু মই এটা খাওঁ নেকি পুৰা একদম মুখত সোমাই কেনে খাই আছে সেইকাৰণে মুখখন দেখুওৱা নাই পুৰা এনেকুৱা মুখখন ভকলি আছে একদম তাৰমানে পাচিৰ দৰে একদম মুনু চা মোক নেদেখাই মুনু কেনেকুৱা লাগিছে সেই কেনেকুৱা মই বনোৱা ৰোল কথা ক'ব নোৱাৰে হা কি বঢ়িয়া লাগছে হা বঢ়িয়া লাগিছে দেখিছে তাৰ মুখৰ পৰা মাতে নোলায় গাইজ আজিৰ ভিডিঅ' এইটোৱে আছিলে এতিয়া আৰু ভিডিঅ' নকৰোঁ আৰু কাৰণ কি আৰু ৰাতি এনে সেই কৰি মামী টিউশ্যন কৰি আছে সেইপিনে ডাঙৰ মামী মই ডাঙৰকৈ কথা কৈ আছোঁ ডাঙৰ মামী টিউশ্যন কৰি আছে সেইটো ছাইডত আৰু আমি চাহ খাই আছোঁ মামা গৈছে বজাৰত মানে
মামাৰ যি বিজনেছত গৈছে মামা তো আৰু ৰাতি মামী টিউশ্যনৰ পৰা অলপমান ৰেষ্ট লৈ কেনে ভাত বনাব ভাত খাম শুই যাম এয়াই আৰু মানে তো বাই বাই